এজন 12 বছৰীয়া বিস্ময় বালক। আজি আপোনালোকক কম কমল কৃষ্ণ দাস নামৰ লৰাজনৰ কাহিনী। পখিলা খেদা বয়সত হাতুৰি পাৰ কৰিলে ব্ৰহ্মপুত্ৰ নদী। অষ্টম শ্ৰেণীৰ কমলৰ ব্ৰহ্মপুত্ৰ নদী হাতুৰি পাৰ হোৱা সপোন আছিল বহুদিনৰ পৰাই। খাৰঘুলিৰ পৰা আৰম্ভ হৈছিল কমলৰ যাত্ৰা। ব্ৰহ্মপুত্ৰ নৈ হাতুৰি পাৰ হোৱাৰ কৃতিত্ব কমলে দিব বিচাৰে তেওঁক সকলো সময়তে সাহস দিয়া পিতৃ মাতৃ আৰু ককায়েকক। ৰাষ্ট্ৰীয় স্তৰত দেশক প্ৰতিনিধিত্ব কৰিব বিচৰা কমলৰ সপোন যাতে পূৰণ হয় তাৰ বাবে আমাৰো কমললৈ থাকিল অশেষ শুভেচ্ছা। ব্যুৰ' ৰিপৰ্ট 7 ইজ নাও।